বৰপেটা ৰোডৰ বালাভিটাত অজগৰ সাপ উঠাৰ। বৰপেটা ৰোডৰ বালাভিটা পুৰণা ঈদগাহৰ কাষতে বিলত ককলেণ্ডৰে মাটি খান্দোতে এটি প্ৰকাণ্ড অজগৰ সাপ ওলোৱা কান্ত দেখি ৰাইজৰ মাজত হতবাগৰ সৃষ্টি হয়। ৰাইজৰ প্ৰচেষ্টাত আনুমানিক 10 ফুট দৈৰ্ঘ্যৰ 15 কিলোগ্ৰাম ওজনৰ এই প্ৰকাণ্ড সাপ উদ্ধাৰ কৰিবলৈ সক্ষম হয়। ৰাইজৰ প্ৰচেষ্টাত বন বিষয়াসকলক খবৰ দিয়াত ঘটনাস্থলীত মানাহ ব্যাঘ্ৰ প্ৰকল্প বন বিষয়া উপস্থিত হয়। ৰাইজে বন বিষয়াসকলক গতাই দিয়ে। ৰাইজে বন্য প্ৰাণী সংৰক্ষণৰ প্ৰতি সঁহাৰি জনাই এই প্ৰকাণ্ড সাপটো কোনো ক্ষয় ক্ষতি নকৰাকৈ বন বিষয়াক চমজাই দিয়ে। এই প্ৰকাণ্ড অজগৰ সাপটো মানাহত এৰি দিব বুলি জানিব দিয়ে। বিলত প্ৰকাণ্ড অজগৰ সাপ এটা ৰাইজে উদ্ধাৰ কৰিছে। উদ্ধাৰ কৰাৰ পিছত আমি ইতিমধ্যে বন বিষয়াক আমি অৱগত কৰিছোঁ। বন বিষয়া আমাৰ মাজত আহি পাইছে। তেখেতক আমি অজগৰডাল তাৰ হাতত গতাই দিলোঁ। আমি কৰোঁ সকলো ৰাইজক অৱগত কৰোঁ, বন্যপ্ৰাণী কোনো যেন হাৰাশাস্তি নকৰি আমাৰ যিহেতু ওচৰত বন্য বিষয়া আছে তেখেতক মাতি আনি গতাই দিয়াটো আমাৰ কৰ্তব্য। এই অঞ্চলৰ মানুহক ধন্যবাদ জনাইছোঁ, কাৰণ তেওঁলোকে যিহেতু অজগৰডাল বচাবৰ কাৰণে আমাক ফোন কৰিলে আৰু এই সজাগতাৰ কাৰণে সিহঁতক আমি ধন্যবাদ জনাইছোঁ আমাৰ তৰফৰ পৰা। হাপডাল 10 ফুট দীঘল হ'ব আৰু ওজন মষ্ট প্ৰবেবলি 15 কেজি হ'ব লাগে। আৰু এইটো ক'ত ক'ত লৈ যাব? এইডাল আমি ইয়াৰ পৰা ৰেস্কিউ কৰিলোঁ আৰু এইডাল যিহেতু জনবসতি অঞ্চলত আমি এৰিব নোৱাৰিম, তাৰ বাবে আমি মানাহ অভয়াৰণ্যত এৰি দিমগৈ। এইটো মই সমগ্ৰ অঞ্চলজুৰিকে মই ধন্যবাদ জনাইছোঁ আৰু যিহেতু তেওঁলোকৰ এক নিষ্ঠা আৰু সাহসৰ কাৰণে আজি এই বন্য প্ৰাণীডালক বচাব পৰা গ'ল, সেইটো কাৰণে মই সকলোকে ধন্যবাদ জনাইছোঁ আৰু আগন্তুক দিনত যাতে খালি সাপেই নহয় যিকোনো বন্য প্ৰাণীক যাতে সুৰক্ষা দিয়ে আৰু তেওঁলোকে যাতে উঠি অহা প্ৰজন্মই যাতে এই কামত সকলোকে সঁহাৰি জনায় আৰু যাতে সজাগতা তুলি আনে আৰু ৰাইজৰ মাজত যাতে পৰিৱৰ্তন সুৰক্ষা কৰাৰ কাৰণে তেওঁলোকে আগভাগ লয়, সেইটো মই তেওঁলোকৰ ওচৰত অনুৰোধ জনাইছোঁ আৰু ধন্যবাদ জনাইছোঁ যাতে এই কাম তেওঁলোকে কৰি থাকে। আমি মানাহ ব্যাঘ্ৰ প্ৰকল্পৰ পৰা আহিছোঁ, সংৰক্ষিত বনাঞ্চলৰ পৰা।